হেই গাইজ, মই আছো ৰাকিব আৰু আপোনালোকে চাই আছে ৰাকিব অফিচিয়েল চেনেল। তো আজি আপোনালোকৰ বাবে বহুত ইণ্টাৰেষ্টিং ভিডিঅ' এটা লৈ আহিছোঁ। তো আজিৰ ভিডিঅ'টো হৈছে আপোনাৰ মোবাইল ফোনটো যদি কেতিয়াবা হেৰাই যায় তেনেহ'লে আপোনাৰ মোবাইল ফোনটো কেনেকৈ ঘূৰাই পাব সেইটো আপোনালোকক লাইভ প্ৰুফ দেখুৱাবলৈ চেষ্টা কৰিম। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো গাইজ, আপোনাৰ মোবাইলটো হেৰাই যোৱাৰ পিছত আপুনি কাৰোবাৰ মোবাইল এটা লৈ আপুনি চিধা প্লে' ষ্ট'ৰত যাবগৈ। তাত গৈ চাৰ্চ কৰিব আপুনি গুগল ফাইণ্ড মাই ডিভাইচ। পিছত এইটো এপ দেখিবলৈ পাব আপুনি। তাতে ক্লিক কৰি আপুনি হেৰুৱা মোবাইলৰ ইমেইল আৰু পাছৱৰ্ড দি লগইন কৰিব লাগিব। ৰ'ব, মই মোৰ ইমেইল আৰু পাছৱৰ্ড দি লগইন কৰি আপোনাক দেখুৱাই দি আছোঁ। এতিয়া ইমেইল অলৰেডি আছেই, পাছৱৰ্ড দিব লাগিব। চব পাছৱৰ্ড দি আছে মোৰ। লগ ইন কৰাৰ লগে লগে চাব আপুনি আপোনাৰ যিটো মোবাইলত ইমেইল আৰু পাছৱৰ্ড দি লগ ইন কৰিছে সেইটো মোবাইল য'ত আছে তাৰে কাৰেক্ট লোকেশ্যন দেখুৱাই দিব আৰু আপোনাৰ সেইটো মোবাইলত চাৰ্জ কিমান আছে সেইটো দেখুৱাই দিব, কাৰেক্ট লোকেশ্যন দেখুৱাই দিব। আপুনি সেইটো লোকেশ্যনত গৈ যদি আপুনি চাই যে বহুত মানুহ আছে সকলোকেতো চেক কৰিব নোৱাৰি, তাতে গৈ আপুনি কি কৰিব, তো তলত চাওক প্লে' চাউণ্ড বুলি অপশ্যন আছে, তাতে গৈ আপুনি প্লে' চাউণ্ডত ক্লিক কৰি দিলে সেইটো মোবাইল আপোনাৰ চাইলেণ্ট থাকক বা মুট কৰা থাকক যিটোৱে নাথাকক কিয় সেইটো মোবাইলত অট'মেটিক ৰিংটং বাজি থাকিব। চাওক, মই দেখুৱাই দি আছোঁ কেনেকৈ ৰিংটং বাজে। তো এনেকৈ বহু সময়লৈকে ৰিংটং বাজি থাকিব। তো আজিৰ ভিডিঅ'টো এইখিনিয়েই। নেক্সটত আৰু কম সময়ৰ ভিতৰত আৰু আপোনালোকৰ বাবে আৰু ভাল ভাল টিপছ লৈ আহিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইবটো কৰি দিব। ধন্যবাদ।